নমস্কার ডিডি অসমৰ আবেলিৰ বাতৰিৰ সৈতে ষ্টুডিঅত মই ময়ূৰী শৰ্মা পাঠক আত্মনিৰ্ভৰশীলতাৰ বাবে ৰাষ্ট্ৰক আধুনিক কৰি তোলাটোৱে দেশৰ মূল উদ্দেশ্য বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মন্তব্য কৰিছে লাল বাহাদুৰ শাস্ত্ৰী ৰাষ্ট্ৰীয় প্ৰশাসনীয় একাডেমীৰ 96 সংখ্যক কমন ফাউণ্ডেশ্যন কোৰ্ছৰ সামৰণি অনুষ্ঠানত ভাৰ্চুৱেলি অংশগ্ৰহণ কৰি প্ৰধানমন্ত্ৰীয়ে মন্তব্য কৰে দেশৰ 75 সংখ্যক স্বাধীনতা দিৱসৰ ৰজিতা খোৱাকৈ প্ৰশিক্ষিত বিষয়াসকলক পৰৱৰ্তী 25 বছৰৰ বাবে ৰাষ্ট্ৰৰ হকে কৰ্তব্য পালন কৰিবলৈ তেওঁ আহ্বান জনায় তেওঁ কয় যে সংস্কাৰ পাৰদৰ্শিতা আৰু ৰূপান্তৰক পৰৱৰ্তী পৰ্যায়লৈ লৈ যোৱাৰ বাবে বিষয়াসকলে কাম কৰা উচিত ইতিবাচক ফলাফলৰ হকে সবকা প্ৰয়াস সদায় অতি গুৰুত্বপূৰ্ণ বুলি প্ৰধানমন্ত্ৰীয়ে লগতে কয় আমি ৰিফৰ্ম পাৰফৰ্ম ট্ৰান্সফৰ্ম কো নেক্সট লেভেল পৰ লৈ জানা হয় ইছলিয়েহি আজ কা ভাৰত সবকা প্ৰয়াস কি ভাৱনা সে আগে বঢ় ৰহা হয় আপকো ভি আপনে প্ৰয়াসো কে বীচ ये समझना होगा कि सबका प्रयास सबकी भागीदारी की ताकत क्या होती है ভাৰতৰ বাণিজ্যিক পথসমূহ অতি প্ৰয়োজনীয় আৰু দেশ আৰু ওচৰ চুবুৰীয়া ৰাষ্ট্ৰৰ সৈতে বাণিজ্যিক প্ৰৱাহৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ বুলি কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে মত প্ৰকাশ কৰিছে তেওঁ কয় যে নিৰাপত্তা প্ৰত্যাহ্বানৰ প্ৰতি লক্ষ্য ৰাখি বাণিজ্যিক পথসমূহৰ গাঁথনি শক্তিশালী কৰি তুলিব লাগিব বুলি তেওঁ লগতে কয় নতুন দিল্লীত ভাৰতৰ লেণ্ড পৰ্টছ অথৰিটিৰ 10ম প্ৰতিষ্ঠা দিৱসত ভাষণ দি শ্বাহে লগতে কয় যে ভাৰতৰ সংস্কৃতি সমগ্ৰ এছিয়ালৈ বিয়পোৱাত স্থলপথসমূহে বিশেষ ভূমিকা পালন কৰে ওচৰ চুবুৰীয়া দেশসমূহৰ সৈতে যোগাযোগ আৰু সম্পৰ্ক উন্নীতকৰণত লেণ্ড পৰ্টছ অথৰিটিয়ে গ্ৰহণ কৰি থকা ভূমিকাকো তেওঁ প্ৰশংসা কৰে ওপৰ আমাৰ জিতনা ধ্যান হোৱা চাহিয়ে থা ও ধ্যান নাহি ৰহা খেত বহুত সাৰি প্ৰায়োৰিটি হতি হে পৰন্তু জব ইস পৰ ধ্যান গয়া তব প্ৰাধিকৰণ কি স্থাপনা হুই আৰু প্ৰাধিকৰণ নে এই 10 সাল মে পুৰি কমি কো 75 সাল কি পুৰি কমি কো পুৰা কৰণে কে লিয়ে বহুত বড়ি যাত্ৰা পুৰি কৰি হে বিত্তমন্ত্ৰী অজন্ত নেওগে কালি অসম বিধানসভাৰ মজিয়াত উত্থাপন কৰা 2022-2023 বিত্তীয় বৰ্ষৰ বাজেট সম্পৰ্কত আজি সদনত আলোচনা কৰা হয় আলোচনাৰ সময়ত বাজেট সম্পৰ্কত শাসক আৰু বিৰোধী দলসমূহে মিশ্ৰিত প্ৰতিক্ৰিয়া প্ৰকাশ কৰে একেদৰে আজি বিধানসভাত অসমৰ শিক্ষা ব্যৱস্থা সন্দৰ্ভতো গুৰুত্বপূৰ্ণ আলোচনা অনুষ্ঠিত হয় বিধায়কসকলৰ বিভিন্ন প্ৰশ্নৰ উত্তৰ প্ৰদান কৰি শিক্ষামন্ত্ৰী ডঃ ৰণুজ পেগুৱে কয় যে চলিত বছৰতে ৰাজ্যত অন্ততঃ এখন বিশ্ববিদ্যালয়ত হলেও বহুমুখী শিক্ষা ব্যৱস্থা আৰম্ভ কৰা হ'ব বৰ্তমানৰ প্ৰত্যাহ্বানৰ সময়ত বাতৰি কাকতসমূহে নিৰ্ভৰযোগ্য নিৰপেক্ষ আৰু পাঠকৰ ৰুচিসম্পন্ন বাতৰি পৰিৱেশন কৰিলেহে কাকতসমূহ বৰ্তি থাকিব বুলি জ্যেষ্ঠ সাংবাদিক নৱ ঠাকুৰীয়াই মন্তব্য কৰিছে গুৱাহাটীৰ ৰবীন্দ্ৰ ভৱনত এটা সংবাদ গোষ্ঠী আয়োজন কৰা এখন সংবাদ কৰ্মশালাত অংশগ্ৰহণ কৰি সাংবাদিক ঠাকুৰীয়াই লগতে সামাজিক মাধ্যমৰ দ্ৰুত উত্থানৰ সময়ত কাকতসমূহৰ সম্পাদক আৰু মালিকপক্ষ অধিক সচেতন হ'ব লাগিব অনুষ্ঠানত বি বৰুৱা কৰ্কট প্ৰতিষ্ঠানৰ সঞ্চালক ডাঃ অমল কটকীয়ে অংশগ্ৰহণ কৰি কৰ্কট ৰোগৰ বিৰুদ্ধে সজাগতাৰ ক্ষেত্ৰত সংবাদ মাধ্যমৰ ভূমিকাৰ কথা উল্লেখ কৰে অনুষ্ঠানত গোষ্ঠীটোৰ পৰিচালন সঞ্চালক শংকৰ গোহাঁই ডঃ নৰেন হাজৰিকা আৰু প্ৰশান্ত প্ৰতিম দত্ত উপস্থিত আছিল তেওঁৰ একান্ত উৎসাহ আৰু উদ্দীপনাই আমাক সকলোকে অনুপ্ৰেৰণা যোগাইছে আৰু সেই অনুপ্ৰেৰণাৰে আহি আহি আমি আজি এই দিনটোত উপস্থিত হৈছোঁহি এই ক্ষেত্ৰত সংবাদ মাধ্যমৰ ব্যক্তিসকলৰ লগত যোগাযোগ কৰাৰ এটা চেষ্টা কৰিছিলোঁ আৰু তাৰ সুফল আমি আচলতে পাইছোঁ আৰু আমিও তেখেতসকলক বহুত ইনফৰ্মেশ্যন দিবলৈ সক্ষম হৈছোঁ কেনেকৈ কৰ্কটটো সম্পৰ্কে মানুহৰ মাজত সজাগতা সৃষ্টি কৰিব পাৰে কৰ্কটটো কেনেকৈ প্ৰথম অৱস্থাত চিনাক্তকৰণ কৰিব এতিয়া আহিছোঁ জিলাসমূহৰ বাতৰিলৈ
সমগ্র দেশৰ লগতে অসমতো কাইলৈৰ পৰা দুদিনীয়াকৈ ৰঙৰ উৎসৱ ফাকুৱা উদযাপন কৰা হ'ব। ফাকুৱা উপলক্ষে বজাৰসমূহত ভিন্ন ৰঙৰ ফাকুৱাৰ লগতে ৰং বিৰঙী ফিচকাৰী আৰু আন আন সামগ্ৰীৰ পয়োভৰ দেখা গৈছে। গুৱাহাটীৰ ফাঁচী বজাৰ, শিলপুখুৰী, গণেশগুৰি, বেলতলা, চানমাৰী, ভঙাগড় আদি বজাৰসমূহৰ লগতে পদপথসমূহতো ফাকুৱাৰ সা সামগ্ৰী ভৰি পৰিছে। কোভিড-19 মহামাৰীৰ প্ৰভাৱৰ বাবে ৰাইজে বিগত দুবছৰে ফাকুৱা উৎসৱ পালন কৰিব পৰা নাছিল। এইবাৰ কোভিডমুক্ত পৰিৱেশ সৃষ্টি হোৱাৰ পৰিপ্ৰেক্ষিতত ৰাইজৰ মাজত উৎসাহ উদ্দীপনা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। মালৰ কোৱালিটি বেলেগ বেলেগ আছে, বেলেগ কলবাৰ আনিছে। মালৰ বহুত ডিজাইনৰ মাল আছে, 100 টকাৰ পৰা 450-500 টকালৈকে আছে। কালাৰত আপুনি 50 টকাৰ পৰা আপুনি 70-80 টকা 250 টকালৈকে। বৰপেটা সত্ৰৰ পৰম্পৰা অনুসৰি কালিৰে পৰা ওদালগুৰিৰ শ্ৰীমন্ত শংকৰদেৱ সত্ৰত 4-দিনীয়া কাৰ্যসূচীৰে শ্ৰীকৃষ্ণৰ দৌল উৎসৱ আৰম্ভ হৈছে। উৎসৱৰ প্ৰথম দিনা কালি সন্ধিয়া গন্ধোৎসৱৰ ৰীতি অনুসৰি আতংকবাদী প্ৰদৰ্শন আৰু মেজি প্ৰজ্বলন কৰা হয়। ইয়াৰ পিছতে কলীয়া গোঁসাইক দৌলৰ চাৰিওপিনে 7 বাৰ প্ৰদক্ষিণ কৰাই দৌলত স্থাপন কৰা হয়। দৌল উৎসৱৰ বাবে সত্ৰটোত কেইবা হাজাৰ লোকৰ সমাগম ঘটাৰ লগতে সত্ৰস্থলী হোলী গীতৰ মূৰ্চনাত মুখৰিত হৈ পৰে। বৰপেটা সত্ৰৰ নীতি নিয়ম মতে ওদালগুৰি শ্ৰীমন্ত শংকৰদেৱ সত্ৰয়ো শ্ৰী শ্ৰীকৃষ্ণৰ দৌল মহোৎসৱ পালন কৰিছে আৰু আজিৰ পৰাই আৰম্ভ হৈছে। আৰু এই উৎসৱটি 4-দিনীয়া বিস্তৃত কাৰ্যসূচীৰে পালন কৰিবলৈ যো জা কৰা হৈছে গন্ধ উৎসৱ। আৰু এই গন্ধ উৎসৱতে আতচবাজী প্ৰদৰ্শন কৰা হৈছে। হোলী উৎসৱৰ পৰম্পৰা ৰক্ষা কৰি আজিৰে পৰা বঙাইগাঁও জিলাৰ অভয়াপুৰীত থকা ঐতিহাসিক ধৰ্মপুৰ সত্ৰতো ফাকুৱা উৎসৱ উদযাপন কৰা হৈছে। উৎসৱ উপলক্ষে ধৰ্মপুৰবাসীৰ ৰাইজৰ মাজত হোলী গীতৰ আখৰাৰে পৰিৱেশ মুখৰিত হৈ পৰা পৰিলক্ষিত হৈছে। সত্ৰখনত অহা 19 মাৰ্চত বাঁহ ফটা আৰু সুঁৱৰী উৎসৱ অনুষ্ঠিত হ'ব। আইসকল ভকতৰ নাম গাওঁতে আৰু আমাৰ আইসকল ভকত হোলী হয়, হোলী গাওঁ হয়, হোলী গাই অৰ্থাৎ দৌলত যেতিয়া গোসাঁই উঠিব, সেই দৌলত গোসাঁই উঠা সেই মনো আমাৰ পৰ্ব আছে। সেই পৰ্বখিনি হোৱাৰ পিছত আমাৰ এতিয়া ইয়াতে জমহৰ ঘৰত নাম কীৰ্তন হ'ব, প্ৰসাদ বিতৰণ হ'ব। তেজপুৰৰ হিলিবিলিত শোণিতপুৰ জিলা আশাকৰ্মীৰ চতুৰ্থ অভিৱৰ্তন অনুষ্ঠিত হৈছে। শোণিতপুৰৰ জিলা উপায়ুক্ত ভূপেশ চন্দ্ৰ দাসে আজি এই অভিৱৰ্তন আনুষ্ঠানিকভাৱে মুকলি কৰে। উপায়ুক্ত দাসে তেওঁৰ ভাষণত ৰাষ্ট্ৰীয় স্বাস্থ্য অভিযানৰ অধীনত যোৱা 2 বছৰ কোভিড-19 মহামাৰীৰ সময়ত আশাকৰ্মীসকলে দেখুওৱা কৰ্তব্যনিষ্ঠাক প্ৰশংসা কৰে। অনুষ্ঠানত জিলা আৰক্ষী অধীক্ষক ডঃ ধনঞ্জয় ঘনাৱত, জিলা স্বাস্থ্য সেৱাৰ যুটীয়া সঞ্চালক ডঃ জে আহমেদ, অতিৰিক্ত উপায়ুক্ত পংকজ নাগবংশী, ৰাজ্য চৰকাৰৰ অসম গৌৰৱ বঁটাপ্ৰাপ্ত আশাকৰ্মী বৰ্মিতা মুমিনেও অংশগ্ৰহণ কৰে। আজি শোণিতপুৰ জিলাৰ আশাকৰ্মীসকলে তেখেতসকলৰ অভিৱৰ্তন পাতিছে 21-22 চনৰ আৰু 2 বছৰৰ বিৰতিৰ মূৰত এইটো পাতিছে। কোভিডজনিত কাৰণত 2 বছৰ পাতিব পৰা হোৱা নাছিলে আৰু মই খুব আনন্দ অনুভৱ কৰিছোঁ যে এই আশাকৰ্মীসকলক আজি 2 বছৰৰ মূৰত তেখেতসকলক আনুষ্ঠানিকভাৱে তেখেতসকলক অভিনন্দন জনাবৰ সুযোগ পাইছোঁ আৰু মোৰ শ্ৰদ্ধা আৰু ধন্যবাদ জ্ঞাপন কৰিবৰ কাৰণে সুবিধা পাইছোঁ। বিশ্বনাথ জিলা প্ৰশাসন আৰু বিশ্বনাথ চাৰিআলি পৌৰসভাৰ সৌজন্যত কালি সন্ধিয়া বিশ্বনাথৰ চেনিৰাম শিশু উদ্যানত আয়োজিত এটা অনুষ্ঠানত বিশিষ্ট বাঁহী বাদক দীপক শৰ্মা আৰু প্ৰখ্যাত সন্তুৰ বাদক পংকজ শৰ্মাই অনুষ্ঠান পৰিৱেশন কৰে। জিলা উপায়ুক্ত দেৱকুমাৰ মিশ্ৰৰ তৎপৰতাত অনুষ্ঠিত এই অনুষ্ঠানত মহৰ্ষি বিদ্যাপীঠৰ মংগলাচৰণ পৰিৱেশনৰ লগতে জ্যেষ্ঠ বাঁহী বাদক উত্তম ৰাজবংশী, কণ্ঠশিল্পী মানস ভাগৱতী, তবলা বাদক ভাবিৰাম বড়োৰ লগতে অনুষ্ঠান পৰিৱেশন কৰে। আজিৰ থিমটো হ'ল বাঁহীৰ সুৰেৰে আবিৰ কণা সন্ধিয়া। আমাৰ ঠিক ফাগুন শেষ হ'বলৈ হৈছে, ফাগুন শেষ হৈছে আৰু 2 দিন পাছত আমি ফাকুৱা উৎসৱ পালন কৰিম। গতিকে এই চেনিৰাম দাস পাৰ্কখন আমি ৰিচেণ্টলি সজাই পৰাই নতুন কৰি তুলিছিলোঁ। গতিকে তাৰপিছত ভবা হ'ল যে পাৰ্কখন মানে ইয়াৰ মাদকতাৰ লগত, ইয়াৰ নতুনত্বৰ লগত মানে একেলগে সামঞ্জস্য ৰাখি এটা অনুষ্ঠান কৰা হওক। অসমৰ বিশিষ্ট প্ৰকৃতিপ্ৰেমী যাদৱ পায়েঙে গছপুলি ৰোপণ অনুষ্ঠানত ভাগ লোৱাৰ বাবে শীঘ্ৰে মেক্সিকোলৈ ৰাওনা হ'ব। আজি কলিয়াবৰৰ জখলাবন্ধাত সাংবাদিকৰ সৈতে মত বিনিময় কৰি অৰণ্য মানৱ পায়েঙে এই কথা প্ৰকাশ কৰে। তেওঁ কয় যে মেক্সিকোত 1 লাখ ছাত্ৰ ছাত্ৰীৰ সৈতে গছপুলি ৰোপণৰ এটা অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে তাৰ চৰকাৰে তেওঁক আমন্ত্ৰণ জনাইছে। উন্নত প্ৰযুক্তিবিদ্যাৰ সঠিক ব্যৱহাৰেৰে প্ৰকৃতি ৰক্ষা কৰিব পৰা যাব বুলি তেওঁ লগতে আশা প্ৰকাশ কৰে। যিহেতু কাজিৰঙা আধাটো নগাঁও ডিষ্ট্ৰিক্টৰে আৰু সেইকাৰণে ইমান সেউজীকৰণ কৰি থকা ৱাইল্ড এনিমেলৰ মাজত থাকি মানুহে সংবাদ মাধ্যমৰ যোগেদি আমাৰ ইয়াত খালী ঠাইবিলাক আমি পূৰণ কৰিলে তেতিয়া আমি সকলো বায়'ডাইভাৰ্চিটি বজাই ৰাখিব পাৰিম। নহ'লে ইয়াৰ পৰা
রাজ্যের আন আন জেলার মরিগাঁওতো আজি জেলা পরিবহন বিভাগে জেলা ঔদ্যোগিক প্রশিক্ষণ প্রতিষ্ঠানের ব্যবস্থাপনাত যান বাহন চালকের দক্ষতামূলক প্রশিক্ষণ শিবির অনুষ্ঠিত করে। মরিগাঁও জেলা সাংবাদিক সন্থার প্রেক্ষাগৃহত আয়োজিত এই প্রথম পর্যায়ের প্রশিক্ষণ শিবিরত জাগিরোড সমষ্টির বিভিন্ন অঞ্চলের 50 যুবকক প্রশিক্ষণ প্রদানের ব্যবস্থা করা হয়। জেলাখন দ্বিতীয় আর তৃতীয় পর্যায়ত লাহরিঘাট আর মরিগাঁও সমষ্টির যুবকক প্রশিক্ষণ প্রদান করা হব বলে জেলা পরিবহন বিষয়া বাপন কলিতায় আজি সাংবাদিকক জানিবলৈ দিয়ে। মরিগাঁওত অনুষ্ঠিত প্রশিক্ষণ শিবিরত জেলা উপায়ুক্ত প্রকাশ রঞ্জন ঘরফলিয়া আর আরক্ষী অধীক্ষক অপর্ণা নটরাজনেও অংশগ্রহণ করে। সিআরপিএফৰ 48 নম্বৰ বেটালিয়নৰ উদ্যোগত অসম আৰক্ষীৰ লগতে কেন্দ্ৰীয় চৰকাৰৰ সামৰিক আৰু অৰ্ধসামৰিক বাহিনীৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব পৰাকৈ দক্ষিণ শালমৰা মানকাছৰ জিলাৰ নিবনুৱা যুৱক যুৱতীৰ বাবে আয়োজিত শাৰীৰিক প্ৰশিক্ষণ শিবিৰৰ আজি সামৰণি পৰে। ভাৰত বাংলাদেশ সীমান্তৰ ঠাকুৰানবাৰী জাতীয় বিদ্যালয়ত আয়োজিত এই প্ৰশিক্ষণ শিবিৰত 149 যুৱক যুৱতীয়ে 45 বাবে প্ৰশিক্ষণ গ্ৰহণ কৰে। আজিৰ সামৰণি অনুষ্ঠানত জিলা আৰক্ষী অধীক্ষক চিত্তৰঞ্জন শইকীয়া, সিআরপিএফৰ সহকারী কমান্ডেন্ট সঞ্জয় কুমার আর মানকাছৰ রাজচক্র বিষয়া জ্ঞানজ্যোতি দত্তই অংশগ্রহণ করে। উনকো হম লোক নিঃশুল্ক কোচিং দিয়ে থে, জিসে কি ও সেন্ট্রাল আর্ম পুলিশ ফোর্স মে জো এসএসসি দ্বারা নিকালি গই থি উসমে উনকো গাইডলাইন আর উনকো স্টাডি কিস তরহ সে করনা হ্যায় উনকে বারে মে জানকারি দিয়া গয়া থা কোচিং মে। আর বিশ্ব গ্রাহক অধিকার দিবসের সঙ্গতি রাখি কোকরাঝার জেলার গোসাইগাঁওত সুলভ মূল্যর ব্যবসায়ী সকলের মাজত দুদিনিয়া কার্যসূচী ডিজিটেল ই পোস্ট ডিভাইসের ব্যবহার সম্পর্কে বিশেষ প্রশিক্ষণ প্রদান করা হয়। গোসাইগাঁও খাদ্য আর অসামরিক যোগান বিভাগের উদ্যোগত আয়োজিত প্রশিক্ষণ কার্যসূচী মহকুমাটোর 441 সুলভ মূল্যর ব্যবসায়ী অংশগ্রহণ করে। অনুষ্ঠানত খাদ্য আর অসামরিক যোগান বিভাগের উপপরিদর্শক লীলাধর চক্রবর্তী ডিজিটেল ই পোস্ট ডিভাইসের জড়িয়ে সুলভ মূল্যর দোকানত নগদবিহীন ব্যবস্থার হিতাধিকারীল সহজতে বয় বস্তু যোগান ধরব আশা প্রকাশ। ফেয়ার ডিজিটাল ফাইন্যান্স আমি সেইখানে রাইজর মাজত ফেয়ার ডিজিটাল যেখানে ক্যাশলেস হিসাবে করবার যদি আমার রাইজর যে সুবিধা বর্তমান যুগের খাপ কয় এইখানে আমি এখন মিটিং মাতি আমি এইখানে রাইজক বুঝাই কইস। দৰং জিলাৰ সদৰ মঙলদৈত যোৱা 14 মাৰ্চৰ অগ্নিকাণ্ডৰ ঘটনাত সৰ্বস্বান্ত হোৱা 4টা দুৰ্ভগীয়া পৰিয়াললৈ ভাৰতীয় ৰেড ক্ৰছ ছচাইটিয়ে সহায়ৰ হাত আগবঢ়াইছে। ছচাইটিয়ে অগ্নিকাণ্ডত ক্ষতিগ্ৰস্ত লোকসকলৰ মাজত নিত্য ব্যৱহাৰ্য বিভিন্ন সামগ্ৰী বিতৰণ কৰে। এই সাহায্য বিতৰণৰ সময়ত অসম মীন বিভাগৰ অধ্যক্ষ গুৰুজ্যোতি দাস, দৰং ৰেড ক্ৰছ ছচাইটিৰ সম্পাদক হৰি শৰ্মাকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছে। যে 4খনকৈ ঘৰৰ বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত হ'ল আমি বৰ দুৰ্ভাগ্যজনক। আমি ভাৰতীয় ৰেড ক্ৰছ ছচাইটি দৰং জিলা সমিতিৰ তৰফৰ পৰা আমি দুখ প্ৰকাশ কৰিছোঁ। আমি আজি তেখেতসকলৰ এই 4খন পৰিয়াললৈকে আহি ভাৰতীয় ৰেড ক্ৰছ ছচাইটিৰ তৰফৰ পৰা কিছু সামগ্ৰী যেনে ধৰক বাচন ছেট এটাকৈ, এটা হাইজিন কিট এটাকৈ, একোখন টাৰ্পলিন, কিছু মম ৰছী আৰু মুখ পানী খোৱা গ্লাছ আদি আমি প্ৰদান কৰিছোঁ। গুৱাহাটী দূৰদৰ্শন কেন্দ্ৰৰ বাতৰি আৰু অন্যান্য অনুষ্ঠানসমূহ আমাৰ ইউটিউব চেনেল ডি ডি নিউজ গুৱাহাটীৰ যোগেদিও চাব পাৰিব। আবেলিৰ বাতৰি ইমানেই, পৰৱৰ্তী বাতৰি সন্ধিয়া 6:30 সম্প্ৰচাৰ কৰা হ'ব। নমস্কাৰ।